Yes, I got it. মই জুবিন গাৰ্গ। কথা ধ্ৰুৱজিৎ পাঠক। মই যিদিনা মৰিম 7 দিন বন্ধ থাকিব অসম আৰু সকলোতে মায়াবিনীৰ ৰাতিৰ বুকুত এই গানটো বাজিব। একদম সঁচা, এডাল তীক্ষ্ণ তৰোৱাল যাৰ কোনো সীমা নাই, অসীম শক্তিদাৰ। জ্ঞান হওক, গান হওক, বোলছবি হওক, মুঠতে সীমাহীন অপাৰ নায়ক তেওঁ, যাৰ কোনো লোভ নাই। তেওঁ এইটো জুবিন গাৰ্গ। আপুনি গানৰ সম্ৰাট, সুৰৰ প্ৰথম প্ৰভাত, অসমীয়াৰ প্ৰাণ, আমাৰ স্বাভিমান। আপুনি অসমৰ সোৱাদ আৰু মাত কথা। হালধীয়া সৰাপাতৰ বুকুত আপুনি লিখি গৈছে সোণালী আখৰে সোণৰ বুৰঞ্জী। আপুনি অসমৰ প্ৰাণ, আপুনি আমাৰ স্বাভিমান, আপুনি অসমৰ সম্পদ। এই যে গানৰ শেষত এটা অনুষ্ঠানত কৈছিল, মোক পইচা দিব নালাগে, মই যি গালো বছ, আই এম গোয়িং অফ। মই কিন্তু আপোনালোকক ভাল পাওঁ, আই লাভ ইউ ছ' মাছ। এওঁলোকক ভাল নাপাওঁ। দাদা, এই কথাবোৰ বৰকৈ মিছ কৰে। এই যে আপুনি কৈছিল কোনো গৰুটো চাওঁ, মোৰ ভৰি চুব নালাগে, মোৰ দৰে 10টা মানুহ সহায় কৰিবি, মন ভাল হ'ব। মোৰ দৰে নাহৰৰ দেশক ভাল পাবি, প্ৰকৃতিয়ে তোক ভাল পাব। মোৰ দৰে জীৱ জন্তুক ভাল পাবি, সিহঁতৰ মৰমবোৰ আমাৰ দৰে নহয়, একেবাৰে নিস্বাৰ্থ। সিহঁতক তোক ভাল পাব। মই ভাল পাওঁ, চ' মোকো ভাল পায়। তই ভাল পাবি, তোকো ভাল পাব। একদম চিধা কথা। মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মই মুক্ত, মই কাঞ্চনজংঘা। মই জুবিন গাৰ্গে কৈছো, মই কাকো ঘেণ্টা খাতিৰ নকৰাকৈ কৈছো, মই তহঁতৰ মাজতে আছো। ক'ত মৰিছো মই, তহঁতবোৰে মোক ক'ত মৰিব দিছ? সোণাপুৰত আছো বৰ্তমান, ইয়াত আহি মোক লগ কৰিবি আৰু মায়াবিনী ৰাতিৰ গান তহঁতৰ পৰা শুনিম। তেতিয়াহে মোৰ আত্মাই চিৰ শান্তি পাম। মই এতিয়া ভাগৰুৱা হৈছো, কিন্তু মোৰ মন ভাগৰুৱা হোৱা নাই। মাথো শৰীৰটোৱে জিৰণি লৈছে। ইহঁতকেইটাই বুজিছ, ইহঁতকেইটাই মোক অলপো শান্তিত তহঁতক লগ কৰিব নিদিলে, শান্তিত তহঁতৰ লগত হাত বোলাব নিদিলে। এতিয়া চা, মই গাত তোক হাত বোলাই দিছো, সাৱটি লৈছো। চা, এতিয়া চা, মই শান্তিত শুই আছো। মন গ'লে আহি যাবি, নাহিলেও কবি, মন গ'লে পাখি মিলি উৰি যাম। মায়া হৈ মায়াবিনী ৰাতিৰ বুকুত নিজানৰ গান গাম। বৰষুণ হৈ যাম, ৰ'দ হৈ যাম, কেতিয়াবা সাগৰৰ বুকুত শুই চাম, কেতিয়াবা আকাশৰ পৰা তহঁতক চাই থাকিম। আৰু তহঁতেওনো মোক ক'ত এৰি দিবি? এটা কথা মনত ৰাখিবি, কেতিয়াও অহংকাৰ নকৰিবি। মই যে অৰ্জন কৰিলোঁ তেনেকৈ তহঁতক ঘূৰাই দিলোঁ। এতিয়া চা, মোক তহঁতবোৰে ভগৱান বনাই দিবি। কেতিয়াবা ভগৱান দেখিছ? তহঁতবোৰো ভগৱান। কাৰোবাক সহায় কৰি চাবি। এই জুবিন দা, বৰ মিছ কৰি প্ৰতি খোজে খোজে আপোনাৰ। হে মহাযুগৰ মহানায়ক, আপুনি কোৱাৰ দৰে, ঠিকেই, আপুনি কোৱাৰ দৰেই মন্ত্ৰী MLA এইবোৰ পাপৰ, দেখিবলৈ খাদ্য কিন্তু শব্দ। মনত ৰাখিব, আমিবোৰ জুবিন প্ৰজন্মৰ মানুহ। ইচ্ছা কৰিলে দেশ সলাবও পাৰোঁ, ইচ্ছা কৰিলে দেশ জ্বলাবও পাৰোঁ। গতিকে পলিটিক্স নকৰিবা বন্ধু। ক্ষমতাৰ জোৰত জাগ্ৰত জনতাক ভ্ৰষ্ট কৰিব নিদিবা। ক্ষমতাৰ জোৰত জাগ্ৰত জনতাক বিপথে পৰিচালিত নকৰিবা, যিটো জুবিন দাই কেতিয়াও বিচৰা নাছিল। লাগিলে তেওঁ কোৱাৰ দৰে তৰাল হৈ থিয় দিম তেওঁৰ বাবে সোণৰ অসম গঢ়িবলৈ। জুবিন দা, আপুনি নবীন প্ৰেমিক, প্ৰথম প্ৰেমিক। দুখত আপোনাৰ গান, সুখত আপোনাৰ গান। আপুনি আমাৰ স্বাভিমান। ৰজা আপুনি। প্ৰজাক এৰি এনেকৈ বাটৰ শেষত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে কিয় উভতি নহাৰ বাটৰে আপুনি গুচি গ'ল? অনামিকাৰ পৰা নাহৰ, নাহৰৰ পৰা বৰলুইত, বৰলুইতৰ পৰা আপুনি। আজি বিশ্বই চিঞৰিছে জয় জুবিন, জয় জুবিন। লাগিলে হাজাৰ শত্ৰুৱে আপোনাক আক্ৰমণ কৰক, আপুনি যে মৰিও অমৰ, আপোনাৰ সেই ঘৰ শত্ৰুবোৰে নাজানিছিল। আপুনি সাপ পুহিছিল লগত,
আপুনি সাপ পুহিছিল লগত, কথা দিছোঁ আপুনি সোণাপুৰত থাকক। আমি কিন্তু আপোনাৰ শৰীৰ মন ধ্বংস কৰা সেই পিশাচবোৰক শাস্তি দিম। শাস্তি দিব প্ৰশাসনে। আপুনি কোৱাৰ দৰে এতিয়া অমানিশা হৈ সাৰে আছোঁ। আপুনিতো গুচি গ'ল, কিন্তু দাদা আপোনাক ৰৈ পিনাই আপোনাৰ আধৰুৱা কামবোৰ আমি কৰিম, স্বীকাৰ কৰিম। আমি আপোনাৰ বাবে সাহসী হৈ কাম কৰিম। আপুনি যোৱা নাই দাদা। আপোনাৰ মন আমাৰ ওচৰত, শৰীৰ আমাৰ ওচৰত। আৰু আপোনাৰ গানত চাওক, কিমান জনতা আজি ওলাই আহিছে ভগৱানৰ ওচৰত দেখি। জীৱনত প্ৰথমবাৰ ভগৱান ওচৰৰ পৰা দেখিব। সেইজন ভগৱান আপুনি। এয়া চাওক আপোনাৰে সকলো সন্তান। এয়া চাওক আপোনাৰ বাবে সকলোৱে চকু দি টুকিছে, সকলোৱে কান্দিছে মাথো আপোনাৰ বাবে। আপুনি এৰি গ'ল, কিন্তু মানিম কেনেকৈ? সকলোৱে মাথো একেলগে চিঞৰি কৈছে, জয় জুবিন দা, জয় জুবিন দা, জুবিন দা অমৰ হওক, জয় জুবিন দা, জয় জুবিন দা। আকৌ এবাৰ ঘূৰি আহা না, আকৌ এবাৰ গোৱা না মায়াবিনী ৰাতিৰ বুকুত নিজানৰ গান। আমাৰ সূৰ্য তুমি, সূৰ্যক হেৰুৱাই আমি এন্ধাৰ হ'ব নোৱাৰো। মায়াবিনী রাতের বুকু দেখা পালো তোমার ছবি, ভরা দিলা গোপনে আগে ইয়ার কোন